আজি ভ্যালেন্টাইন ডে প্রেমৰ দিন এনে এক দিনত দৃষ্টান্ত হৈ পৰে সবিতা আৰু কোখাই সানহতৰ দৰে প্ৰেম কাহিনীবোৰ কলিয়াবৰ মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ সহকাৰী অধ্যাপক কোখাই সান্দাস আৰু পত্নী সবিতা দাস এগৰাকী বিশেষভাৱে সক্ষম মহিলা বিগত ১৯ বছৰে বিশেষভাৱে সক্ষম পত্নী সবিতা দাসক উজ্জ্বতি এটা নোখোৱাকৈ ৰাখিছে কলিয়াবৰ মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ অধ্যাপক কোখাই সান্দাসে প্ৰতিটো মুহূৰ্ততে আপডেট কৰিছে পত্নীৰ বাহডালত ভৰ দি দি খোজকাঢ়ি যাওঁতেও খোজত খোজ মিলাই গৈছে ২০০৫ চনত বিয়া পাতিলোঁ ২০০৫ চনৰ পৰা এতিয়ালৈকে ১৮ বছৰ এনেকুৱাটো পাৰ হ'ল এজনী আমাৰ কন্যা সন্তান আছে বন্দিতা দাস তাই ক্লাছ ৬ত পঢ়ি আছে ইয়াৰ আমাৰ সুখৰ সংসাৰ একদম ধুনীয়াকৈ চলি আছে কাগজে পত্ৰ এতিয়া ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ আহি থাকে যিবিলাকে মোক আমনি কৰে বোলে এই কিবা প্ৰেম নিটিকিল এই কিবা খেলিমেলি হ'ল সংসাৰখন ভাগিল একেবাৰে পুলিচ বা কোৰ্ট পৰ্যন্ত যাব লগা হ'ল হাৰি ভাই প্ৰেমৰ পৰিণতি কোৰ্ট নহয় নহয় আদালত নহয় নহয় হা সুখৰ সংসাৰ প্ৰেম অমৃতময় ১৯৯৬ চনত কলিয়াবৰ মহাবিদ্যালয়ত চাকৰিত যোগদান কৰাৰ পিছতে কলিয়াবৰৰ কুঢ়িমাৰীৰ বিশেষভাৱে সক্ষম সবিতা দাসৰ লগত দেখাদেখি হৈছিল কোখাই সান্দাসৰ প্ৰথম অৱস্থাত ঘৰৰ পৰা বাধাৰ সন্মুখীন হৈছিল যদিও মনত থকা দৃঢ়তাৰ বাবেই পত্নী হিচাপে গ্ৰহণ কৰিছিল সবিতা দাসক বৰ্তমান ১৩ বছৰীয়া কন্যা বন্দিতা দাসৰ সৈতে দুয়োৰে সুখৰ সংসাৰ আজি এই প্ৰেমৰ দিনটোত অধ্যাপক কোখাই সান্দাস আৰু সবিতা দাসৰ দৰে দম্পতীয়ে বুজাই দিয়ে বাহ্যিক সৌন্দৰ্যই প্ৰেম নহয় প্ৰকৃত প্ৰেম সেয়া য'ত দুয়োৰে মাজত থাকে গভীৰ বিশ্বাস মৰম আৰু ভালপোৱা অলপ দিন মানে হেৰি কৰি আছোঁ নাই নহ'ব নেকি যিহেতু এওঁ কলেজত কৰে ঘৰখনেও এওঁলোকৰ ঘৰখনে মানি ল'ব নে নাই এইটো এটা কথা আহি যায় তেনেকুৱা আৰু বহুত আজি তাইৰ সুখী সুখী মানে এতিয়া বোৱাৰী হিচাপে ঘৰত মই এক নম্বৰ কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট ২৮ অসম নৰ্থ ইষ্ট